সুধিলা, আপুনি ভাত বনাইছে যে? অঁ, সেইকাৰণে এতিয়া আৰু সময় নষ্ট নকৰোঁ, ৰুমটো চাবানে? চাম। তলৰ পৰ্দা লগোৱা ৰুমটো যে খোলাই আছে, যোৱা। ভাল বাৰু, ৰুমটো যদি চাইছে মই কাইলৈকে এডভান্স দি থৈ যাম। আহিলে ৰাতিপুৱাই আহিবা দেই, দিনত মোৰ অফিচ থাকে নহয় ভণ্টি। অহ মাই গড, ভণ্টি কাকো জাংগল তোমাক। অহ মাই গড, মই ভণ্টি নহয় নহয় ভাইটিয়ে। ভাইটিয়ে কিবা কাম আছে যদি দেৰিকৈ আহিবা, মই এতিয়া তামাম বিজি। অ'কে, বাই বাই। মই বাৰু পিছতে আহিম, এখেতে যে এনেকুৱা মাজে মাজে চিঞৰি থাকে বুলি ক'লে, দেখা যাওক নিশ্চয় কিবা গুণ্ডুগুলি আছে। মা, অ মা, কি বনাইছা এইবিলাক? মাৰে নহয়, বুজিছ, বনাইছো মই। কেনে হৈছে বাবা? কেনে হৈছে বাবা, ইয়াতকে আৰু বেয়া খাব নোৱাৰি। থেংক ইউ। তুমি যে বনাইছা, মা কেনি গ'ল? স্বয়ম্ভু নেতা, ঘৰখনৰ কিবা খবৰ ৰাখনে? মাৰ যে কালিয়ে জেঠাইৰ তালৈ গ'ল, অ' তই তাৰমানে গমেই নাপাওঁ। জেঠাইহঁতৰ বিয়া কেতিয়ানো? পৰহিলৈ। মা ইমান সোনকালে গ'ল যে? মাৰ কথা জানই দেখোন, চান্স এটা পাবহে লাগে। শুন, তই আৰু মাজনী যাবি, যাবি মানে তই মাজনীক লৈ যাব লাগিব, মই ঘৰ এৰি যাব নোৱাৰো। মই ভণ্টিক নিব নোৱাৰো দেই, এতিয়াই কৈ দিলো। নিজৰ ভনীয়েৰক নিবলৈ তোৰ লাজ লাগে হে? দেশৰ ছোৱালী মুখাক যে তই বাইকৰ পিছফালে যে উঠাই ফুৰত, তেতিয়া লাজ নালাগে। মই ভাত নাখাই গুচি যাম কিন্তু এতিয়া। খা বাবা খা, মোৰ যদি কিবা ভুল হৈছে ক্ষমা কৰি দিবা দেই, খা ভকতীয়া খা। মাংস বনালো গ্ৰেভি কৰি, আৰু এই তোমাৰ কণীৰ ভুজিয়া, পনীৰ অলপ আছে তাৰে, পালং পনীৰ বনালো, মাছটো থাকে। উগাৰটো দেখি কিন্তু সেই মাংস খোৱা উগাৰ যেন লগা নাই, সেই কিবা শাক পাচলি আৰু দাইল ভাতৰ উগাৰ যেনহে লাগিল। কেনেকৈ গম পালে? কিয় খাকো দিদা, কি ভাবি আছে? মইতো মাংসই খাইছো, তুমি আকৌ দাইল ভাতৰ উগাৰ বুলি কেনেকৈ ভাবিলা? জানো নহয় জানো, এবাৰ বাদ দিয়ক লওক। কি এইটো দেখোন খালি? দিয়ক দালি। গালি? দালি। দালি, দালি বা টেমাত আছেনে নাই? হেমাৰ দালি খোজা নাই নহয়, বনোৱা দালি এবাতিহে খুজিছো, প্লিজ দিয়ক না। বনোৱা দালি? দালি আজি বনোৱা নাই নেকি? বনাইছে বনাইছে, মই গুণ পাইছো নহয়। হয় নেকি? বাৰু, কিন্তু এটা কথা, এই চিষ্টেমটো বিনিময় প্ৰথাটো, আজিয়েই ফাৰ্ষ্ট আজিয়েই লাষ্ট দেই। অকে, মই নাপাহৰিবলৈ চেষ্টা কৰিম। চেষ্টা? কাষৰ ভাঠি দৈ দালি ভৰাই লৈ, ঐ বাটি ভৰাই দালি খাবি কাষৰ ভাঠিত, ঐ
কাখৰ ভাতি তো মোৰ যেতিয়া মগজুৰ ডিপাৰ্টমেণ্টত তীব্ৰ খং জমা হ'ব সেইদিনা কিন্তু মই সঁচাকৈয়ে তোমাৰ মেলেৰিয়া জ্বৰ উঠাই দিম। পেলাই দিলে যে পেলাই দিলো চাফা কৰি দিব বাৰু এতিয়া ধুনীয়াকৈ চিডিটো লগাই এনেকে এনেকে নাচা এনেকৈ হাত দাঙা অসমীয়া চিডি এখন চাওঁ। খুলিলে নহ'ব, বন্ধও কৰিব লাগিব, এইবিলাক অভ্যাস ৰাখ। সদায় ওলাওঁতে সোমাওঁতে গেট বন্ধ। আচ্ছা পেঞ্চিল, তই ইয়াত থাকিবলৈ আহিছ মোৰ কোনো প্ৰব্লেম নাই, কাৰণ বাপাই মোৰ ওপৰত ৰিস্কটো পঠাইছেতো। খালি অলপ ভালকৈ থাকিব লাগিব। ভালদৰে মানে? ভালদৰে মানে তই উৎপাত নকৰাকৈ থাকিব লাগিব। একচুৱেলি এইখন গাঁও নহয়তো, এইখন চহৰ হয়। আচ্ছা তই কি কাম কৰিম বুলি ভাবিছ? তই যাতে সোমোৱাই দিয়া হয় নেকি? ঠিক আছে হ'ব। এই ঘৰটো কেনেকুৱা দেখিছে? বৰ ডাঙৰ ঘৰত থাক দেই, তয়ো ইয়াতে থাকিব পাৰিবি। তেলে কামুৰিছে হা এই বয়সত? মানে মই বুজা নাই দাদা। বুজা নাই? মেলেৰিয়া সঁচাকৈ বহিৰ কৰি দিম। এই দুপৰীয়াখন কিয় চিঞৰিছা? মই ভাল বাছিলো দেই। এই পোৱালী আকৌ কোন? মোৰ ভাৰতীয় নেকি? মই মালিক হৈ গম নাপাওঁ। বাৰু এইবিলাক পিছত গংগতি ল'ম, এতিয়া চিডিখন শেষ কৰোঁ। হিৰোইনে হিৰোৰ বুকুত সোমাই কান্দিছিলেহে সেইখিনিতে এৰিছিলোঁ, তাৰ পৰাই চাওঁ। মালিকে কিন্তু সঁচাকৈ মেলেৰিয়া বাহিৰ কৰিব যেন পাওঁ। পানী কেকন খাই